Dear viewers, aha koru sokolo ghorote ase aro bhale kokol as. Amar YouTube channel etat video rank korile amar ki ki labh hoy. Ei sokolo khini ei video tot dhuniya koi alochona kori. He apnar video tu skip nokoi dhoyjo hokore khekhologe sabo aro sokolo khini dhuniya koi jani labo. Tente bolok deri nokoi video tu arambho koru. Dear viewers, আমি ইউটিউবৰ ভিডিও এটা ৰেংক কেনেকৈ কৰিব লাগিব এই বিষয়ে মোৰ বহুতকেইটা ভিডিও দিয়া আছে অলৰেডি আপোনালোকে চাই লব এতিয়া হ' আমাৰ ভিডিও এটা ৰেংক কৰাৰ পিছত আমাৰ কি কি লাভ হয় আমাৰ ইউটিউব চেনেলত ভিডিও এটা ৰেংক কৰাৰ পিছত আমাৰ প্ৰথম লাভটো হৈছে আমাৰ ভিউজ বাঢ়িব অহংক ভিউজ আহিব তেতিয়াহে আমাৰ ভিডিওটো ৰেংক কৰিব যদি ভিউজ বেছি নাই এটো ৰেংক কৰা নহয় ৰেংক কৰিলে মানে হাজাৰ হাজাৰ ভিউজ আহিব আৰু হাজাৰ হাজাৰ ভিউজ আহিছে মানে তাৰপৰা যিসকলে আমাক মুখ ভাল পাব তেওঁলোকে সাবস্ক্রাইব কৰিব দুই নম্বৰ হ'ল সাবস্ক্রাইব বাঢ়ি গ'ল এক নম্বৰ ভিউজ বাঢ়িলে দুই নম্বৰ সাবস্ক্রাইবাৰ বাঢ়িলে আৰু তিনি নম্বৰত কি হ'ব সাবস্ক্রাইবাৰ বাঢ়িলে মানে আমাৰ ৱাচ টাইমটো কমপ্লিট হ'ল যিহেতু আমাৰ এক বছৰ চাৰি হাজাৰ ঘণ্টা ৱাচ টাইম লাগে সেই ৱাচ টাইম কিনিও আমাৰ কমপ্লিট হ'ব আৰু চাৰি নম্বৰত কি হ'ব আমাৰ চেনেলৰ আৰ্ণ হ'ব যিহেতু মনিটাইজেশ্যন হৈ গ'ল মনিটাইজেশ্যন হোৱাৰ পিছত আমাৰ ইনকামটো আহিব আমাৰ চাৰি নম্বৰটো হৈছে আৰ্ণটো আহি গ'ল আৰু পাঁচ নম্বৰ হ'ব কি আমাৰ চেনেলটো গ্ৰ' কৰিব যিহেতু প্ৰথমে ভিউজ আহিলে দুই নম্বৰ ছাবস্ক্ৰাইবাৰ বাঢ়িলে তিনি নম্বৰত ৱাচ টাইম বাঢ়িলে চাৰি নম্বৰ কি হ'ল মনিটাইজেশ্যন হ'ল পাঁচ নম্বৰ চেনেলটো গ্ৰ' হ'ব এটা ভিডিঅ' ৰেংক কৰা মানে পিছৰ ভিডিঅ'কেইটাও ৰেংক কৰিব বা আগৰ ভিডিঅ'কেইটাও ৰেংক কৰিব সেয়ে এটা ভিডিঅ' কেনেবাকৈ ৰেংক কৰাব পাৰিলে চিন্তা নাই আৰু আমাৰ চেনেলটো কিমান ওপৰত যে যাব সেইটো নিশ্চয় আপোনালোকে কল্পনা কৰিব নোৱাৰে এবাৰ আপোনালোকে ভিডিঅ'টো ৰেংক কৰাই চাওক তাৰপিছত কিমান ওপৰত ওপৰত গৈ থাকিব সেইটো নিজে কল্পনাৰ ওপৰত বিহেভিয়াৰ্ছ আশা কৰি মোৰ কথাখিনি ধুনীয়াকৈ বুজি পাইছে আৰু সকলোলৈ মোৰ বিনম্ৰ অনুৰোধ আপোনালোকৰ যদি জৰুৰী কিবা কাৰণ নাথাকে তেতিয়া ঘৰৰ পৰা নোলাব ওলালে মাস্ক পৰিধান কৰি ওলাব বাহিৰৰ পৰা আহি চেনিটাইজাৰ কৰিব নিজে সুস্থ থাকক পৰিয়ালক সুস্থ ৰাখক আৰু সমাজক সুস্থ রাখো শেষত সকলের দীর্ঘায়ু সুস্বাস্থ্য কামনা করে ভিডিওটি এতে সামাইছো জয় হিন্দ।